তিনিচুকীয়া জিলাৰ বেঙেৰী আৰক্ষী থানাৰ অন্তৰ্গত ব্ৰহ্মজানত দেওবাৰে নিশা আৰক্ষীয়ে অভিযান চলাই ছয়জন ডকাইত আটক কৰে। বেঙেৰী বনাঞ্চলৰ অঞ্চলত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আহিছিল ধৃত ডকাইত দলটোৱে। দেওবাৰে নিশা বেঙেৰী আৰক্ষীয়ে এক অভিযান চলাই ছয়জন ডকাইতক আটক কৰে। বিজিত কান্তিক কুমাৰ বৰা নামৰ এজনক গুলী লাগে। ঋতুৰাজ গোহাঁই, পঞ্জিত গগৈ, বিকাশ বৰা, ভৈৰৱ গোহাঁই আৰু ৰাহুল বৰা পাঁচজনক খেদি খেদি আটক কৰে আৰক্ষীয়ে। আটকাধীন ডকাইতকেইজনৰ পৰা আৰক্ষীয়ে দুখন চোকা অস্ত্ৰসহ দুখন মটৰচাইকেল জব্দ কৰিবলৈ সক্ষম হয়। দীৰ্ঘদিনৰ পৰাই গাড়ী ৰখাই চোকা অস্ত্ৰ দেখুৱাই ধন কাঢ়ি নিয়াৰ লগতে মাৰপিট কৰি সন্ত্ৰাস চলাই আহিছিল ডকাইতৰ দলটোৱে। বেঙেৰীৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে'।